অসমীয়া মানুহক অলপ মৰম দিলেই পমি যায় ডক্তৰেট দিলেই পমি যায় অসমীয়া মানুহ পানী হৈছে নে কি হৈছে কথা নাই দিল্লীত ডক্টৰেট দি দিছোঁ জামেলা খতম এনেদৰে আচলতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কটাক্ষ কৰা পৰিলক্ষিত হ'ল জুবিন গাৰ্গক অসমীয়া মানুহক অলপ মৰম দিলেই পমি যায় ডক্টৰেট দিলেই পমি যায় অসমীয়া মানুহ পানী হৈছে নে কি হৈছে কথা নাই দিল্লীত ডক্টৰে দি দিছোঁ জামেলা খতম আমাৰ মানুহৰ আশা ইমানেই একো নায়েই আমাৰ মানুহৰ আশা এইবাৰ জুবিন গাৰ্গক কটাক্ষ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু যিহেতু ইউ এছ টি এমৰ সৈতে মুখ্যমন্ত্ৰীগৰাকীৰ কিছু কথাৰ কটাকটি চলি আছিলে আক্ৰমণ প্ৰত্যাক্ৰমণ চলি আছিলে তাৰ মাজতে ইউ এছ টি টি এমে আচলতে হাৰ্থ জুবিন গাৰ্গকে ধৰি আন কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক দিল্লীত প্ৰদান কৰিছিলে ডক্টৰেট ডিগ্ৰী প্ৰদান কৰিছিলে আৰু জুবিন গাৰ্গো উপস্থিত হৈছিলে ডক্টৰেট ডিগ্ৰী লাভ গ্ৰহণ কৰিছিলে জুবিন গাৰ্গে তাৰ লগতে তেওঁ কিছু মন্তব্যও কৰিছিলে আৰু বিধানসভাৰ মজিয়াদ বিষয়টো উত্থাপন কৰি তেওঁ কিছু মন্তব্য কৰিছে তেওঁ কটাক্ষ কৰিছে আচলতে জুবিন গাৰ্গক কটাক্ষ কৰি তেওঁ কৈছে যে অসমীয়া মানুহক আচলতে অলপ মৰম দিলেই কমি যায় ডক্টৰেট দিলেই কমি যায় অসমীয়া মানুহ পানী হৈছে নে কি হৈছে কথা নাই দিল্লীত ডক্টৰেট দি দিছোঁ জামেলা খতম আমাৰ মানুহৰ আশা ইমানেই একো নায়েই আমাৰ মানুহৰ আশা এনেদৰেই বিধানসভাৰ মজিয়াত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কটাক্ষ কৰে হাৰ্থ্ৰভ জুবিন গাৰ্গক আৰু যিহেতু আমি জনাইছোঁ কেইটামান দিন পূৰ্বে জুবিন গাৰ্গক প্ৰদান কৰা হৈছিলে ডক্টৰেট ডিগ্ৰী কেৱল জুবিন গাৰ্গকে নহয় আন কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক দিল্লীত প্ৰদান কৰা হৈছিলে আৰু ইউ এছ টি এম এ আচলতে প্ৰদান কৰিছিলে ডক্টৰেট ডিগ্ৰী আৰু জুবিন গাৰ্গেও ডক্টৰেট ডিগ্ৰী গ্ৰহণ কৰিছিলে আৰু গ্ৰহণ কৰি তেওঁক কেইবাটাও মন্তব্য কৰিছিলে তেওঁ কৈছিলে যে মই হায়াৰ ছেকেণ্ডেৰী পাছ আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰি মই ডক্টৰেট ডিগ্ৰী লাভ কৰি যথেষ্ট সুখী হৈছোঁ বুলিও তেওঁ মন্তব্য কৰিছিলে আৰু জুবিন গাৰ্গক যিহেতু জুবিন গাৰ্গক যিহেতু ইউ এছ টি এম এ ডক্টৰেট ডিগ্ৰী প্ৰদান কৰিলে আৰু যিহেতু বিগত কিছুদিন ধৰি আচলতে ইউ এছ টি এমক লৈ কিছু চৰ্চা চলি আছিলে গুৱাহাটীত যি বান পৰিস্থিতি মাজতে হৈছিলে যি ভয়াৱহ কৃত্ৰিম বানৰ সৃষ্টি হৈছিলে তাৰ ফলত আচলতে ইউ এছ টি এমক দোষাৰোপ কৰা হৈছিলে ইউ এছ টি এমৰ বাবে আচলতে এই কৃত্ৰিম বানৰ গুৱাহাটী মহানগৰীত সৃষ্টি হৈছে বুলি চলিছিলে একে বাকযুদ্ধ চলিছিলে মুখ্যমন্ত্ৰীগৰাকীয়েও আক্ৰমণৰ লক্ষ্য কৰি লৈছিলে ইউ এছ টি এমৰ গৰাকীক মালিকক আক্ৰমণৰ লক্ষ্য কৰি লৈছিলে স্বতাধিকাৰীক আক্ৰমণৰ লক্ষ্য কৰি লৈছিলে আৰু ইউ এছ টি এমৰ বাবেই আচলতে গুৱাহাটী মহানগৰীত কৃত্ৰিম বানৰ সৃষ্টি হৈছে বুলি তেওঁ মন্তব্য কৰিছিলে তাৰপিছতে ইউ এছ টি এমৰ যিগৰাকী স্বতাধিকাৰী তেওঁ আক্ৰমণৰ তেওঁ ইয়াৰ প্ৰত্যুত্তৰ দিছিলে এনেদৰে আক্ৰমণ প্ৰত্যাক্ৰমণ চলি আছিলে তাৰ মাজতে ইউ এছ টি এমৰ যিগৰাকী স্বতাধিকাৰী তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিলে কাষ্ট চাৰ্টিফিকেট সন্দৰ্ভত কিছু গোচৰ ৰুজু কৰা হৈছিলে শেহতীয়াকৈ এইসমূহ বিষয়ক লৈ চৰ্চা লাভ কৰি আছিলে কৃ টিম বান ইউ এছ টি এমকে ধৰি বিভিন্ন বিষয়ে চৰ্চা লাভ কৰি আছিলে সেই চৰ্চাৰ মাজতে ইউ এছ টি এমে আচলতে জুবিন গাৰ্গকে ধৰি আন এগৰাকী কণ্ঠশিল্পীকে ধৰি তেওঁলোক ডক্টৰেট ডিগ্ৰী প্ৰদান কৰিবলৈ আগবাঢ়িছিলে তেওঁলোকে প্ৰদান কৰিছিলে আৰু জুবিন গাৰ্গেও ইউ এছ টি এমৰ সেই ডক্টৰেট ডিগ্ৰী লাভ গ্ৰহণ কৰে আন বিশিষ্ট ব্যক্তিও সেই ডক্তৰেট ডিগ্ৰী গ্ৰহণ কৰিছিলে আৰু সেই সন্দৰ্ভতে মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু শৰতকালীন অধিৱেশন চলি আছে আজি অন্তিম দিনটো আছিলে আৰু মুখ্যমন্ত্ৰীগৰাকী কালিৰ দিনটোত বিধানসভাৰ মজিয়াত সেই বিষয়টো উত্থাপন কৰি তেওঁ জুবিন গাৰ্গক এক প্ৰকাৰ কটাক্ষ কৰা পৰিলক্ষিত হ'ল তেওঁ কৈছিল যে অসমীয়া মানুহক আচলতে অলপমান মৰম দিলেই তেওঁলোক পমি যায় ডক্টৰেট ডিগ্ৰী দিলেই পমি যায় অসমীয়া মানুহ পানী হৈছে নে কি হৈছে কথা নাই দিল্লীত ডক্টৰেট দি দিছোঁ জামেলা খতম আমাৰ মানুহৰ আশা ইমানেই একো নাই আমাৰ মানুহৰ আশা এনেদৰে জুবিন গাৰ্গক বিধানসভাৰ মজিয়াত মুখ্যমন্ত্ৰীগৰাকীয়ে কটাক্ষ কৰা পৰিলক্ষিত হল মুখ্যমন্ত্ৰীগৰাকীৰ শুনাই লবলৈ বিচাৰিম দিল্লীত দিলে কমি যায় দিলেই কমি যায় লৈ গৈ পেলাই পানী হৈছে কি হৈছে কথা নাই দিল্লীত ডক্টৰে দি দিছোতো জামেলা খতম আমাৰ মানুহৰ আশা ইমানেই একো নাই আমাৰ মানুহৰ আশা অকণমান গামোচা এখন দিলেই মানুহ পমি যায় কেইটামান মাত্ৰ আপোনালোকে কৈ দিয়ক এইবিলাক হাউচত নকব আমি যামেই আপোনালোকে কব যে আমি ভাল বস্তু তৈয়াৰ কৰিম আপোনালোক নিজেই আহিব মৌ মাখিয়েটো নিজেই ৰান্ধিবৰ পিছত আহি যায় যে আমাৰ মাছ গাখীৰ ইমান টাগেৰা যে সৰভোগৰ দৈ বিচাৰি আমি নাযাওঁ জানো আজি বিয়া বাৰু পাতিলে গতিকে আপোনালোকক নিজেই মাতিব অসমীয়া মানুহটো অলপ মৰম দিলেই কমি যায় দিল্লীত দিলেই কমি যায় ডক্তৰে দিলেই কমি যায় লৈ গৈ পেলাই পানী হৈছে কি হৈছে দিছোতো জামেলা খতম আমাৰ মানুহৰ আশা ইমানেই একো নাই অকণমান গামোচা এখন দিলেই মানুহ কমি যায় কেইটামান মাত্ৰ আপোনালোকে কৈ দিয়ক এইবিলাক হাউচত নকব আমি যামেই আপোনালোকে কব যে আমি ভাল বস্তু তৈয়াৰ কৰিম আপোনালোক নিজেই আহিব মৌ মাখিয়েটো নিজেই ৰাণী মোৰ পিছত আহি যায় যে আমাৰ মাছ গাখীৰ ইমান টাগেৰা সৰভোগৰ দৈ বিচাৰি আমি নাযাওঁ জানো আজি বিয়া বাৰু আপোনালোকক নিজেই মাতিব অসমীয়া মানুহটো কমি যায় দিল্লীত দিলেই কমি যায় ডক্তৰে দিলেই কমি যায় লৈ গৈ পেলাই পানী হৈছে কি হৈছে কথা নাই দিল্লীত ডক্টৰে দি দিছোতো জামেলা খতম আমাৰ মানুহৰ আশা ইমানেই একো নাই আমাৰ মানুহৰ আশা অকণমান গামোচা এখন দিলেই মানুহ পমি যায় কেইটামান মাত্ৰ আপোনালোকে কৈ দিয়ক এইবিলাক হাউচত নকব আমি যামেই আপোনালোকে কব যে আমি ভাল বস্তু তৈয়াৰ কৰিম আপোনালোক নিজেই আহিব মৌ মাখিয়েটো নিজেই ৰান্ধি মোৰ পিছত আহি যায় যে আমাৰ মাছ গাখীৰ ইমান টাগেৰা যে সৰভোগৰ দৈ বিচাৰি আমি নাযাওঁ জানো আজি বিয়া বাৰু পাতিলে গতিকে আপোনালোকক নিজেই মাতিব অসমীয়া মানুহটো অলপ মৰম দিলেই পমি যায় দিল্লীত দিলেই কমি যায় ডক্টৰে দিলেই কমি যায় লৈ গৈ পেলাই পানী হৈছে কি হৈছে কথা নাই দিল্লীত ডক্টৰে দি দিছোতো জামেলা খতম আমাৰ মানুহৰ আশা ইমানেই একো নাই আমাৰ মানুহৰ আশা অকণমান গামোচা এখন দিলেই মানুহ কমি যায় কেইটামান মাত্ৰ আপোনালোকে কৈ দিয়ক এইবিলাক হাউচত নকব আমি যামেই আপোনালোকে কব যে আমি ভাল বস্তু তৈয়াৰ কৰিম আপোনালোক নিজেই আহিব মৌ মাখিয়েটো নিজেই ৰাণী মোৰ পিছত আহি যায় যে আমাৰ মাছ গাখীৰ আৰু এনেদৰে মুখ্যমন্ত্ৰীগৰাকীয়ে এক প্ৰকাৰ কটাক্ষ কৰে জুবিন গাৰ্গক আৰু যিহেতু তেওঁ কৈছে অসমীয়া মানুহক অলপ মৰম দিলেই পমি যায় এখন গামোচা দিলে অসমীয়া মানুহ কমি যায় ডক্তৰেট ডিগ্ৰী দিলেই পমি যায় অসমীয়া মানুহ পানী হৈছে নে কি হৈছে কথা নাই দিল্লীত ডক্তৰেট দি দিছো জামেলা খতম আমাৰ মানুহৰ আশা ইমানেই একো নায়েই আমাৰ মানুহৰ আশা এনেদৰে মুখ্যমন্ত্ৰীগৰাকীয়ে জুবিন গাৰ্গক বিধানসভাৰ মাজত কটাক্ষ কৰক কৰা পৰিলক্ষিত হৈছে আৰু যিহেতু আমি জনাইছোঁ কেইটামান দিন পূৰ্বে ইউ এছ টি এম আৰু মুখ্যমন্ত্ৰীৰ মাজত কিছু বাকযুদ্ধ হৈছিলে গুৱাহাটীৰ কৃত্ৰিম বানক লৈ কিছু সৃষ্টি হৈছিলে চৰ্চা চলিছিলে কৃত্ৰিম বানক লৈ তথা মুখ্যমন্ত্ৰীগৰাকীয়ে গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বানৰ বাবে ইউ এছ টি এমক দোষাৰোপ কৰিছিলে আৰু সেই সময়ছোৱাতে তৰ্ক বিতৰ্কত লিপ্ত হৈছিলে দুয়োগৰাকী বা যুদ্ধ চলিছিলে ইয়াৰ প্ৰত্যুত্তৰ দিছিলে ইউ এছ ডি এমৰ স্বত্বাধিকাৰীগৰাকীয়ে সমান্তৰালভাৱে মুখ্যমন্ত্ৰীগৰাকীয়েও আক্ৰমণৰ লক্ষ্য কৰি লৈছিলে তাৰপিছতেই ইউ এছ ডি এমে আচলতে হাৰ্থ জুবিন গাৰ্গক আচলতে ডক্টৰেট ডিগ্ৰী প্ৰদান কৰাৰ কথা ঘোষণা কৰিছিলে আৰু সেই বিশেষ দিনটোত আচলতে জুবিন গাৰ্গো উপস্থিত হৈছিলগৈ আৰু ইউ এছ ডি এমে প্ৰদান কৰা ডক্টৰেট ডিগ্ৰী গ্ৰহণ কৰিছিলে হাৰ্ডথ্ৰপ জুবিন গাৰ্গে তাৰপিছতে আজি শেহতীয়াকৈ যিহেতু শৰতকালীন অধিৱেশন চলি আছে অসম বিধানসভাৰ আৰু অন্তিমটো দিন আজি আৰু কালিৰ দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে বিধানসভাৰ মাজত মন্তব্য কৰে যে আচলতে কটাক্ষ কৰে জুবিন গাৰ্গক তেওঁ যিহেতু ইউ এছ টি এমৰ দিয়া ডক্টৰেট ডিগ্ৰী গ্ৰহণ কৰিছিলে গতিকে এই সন্দৰ্ভতে মুখ্যমন্ত্ৰীগৰাকীয়ে কটাক্ষ কৰি কয় যে আচলতে অসমীয়া মানুহ অলপ অলপ মৰম পালে পমি যায় আৰু অসমীয়া মানুহক এখন গামোচা দিলে আচলতে তেওঁলোক পমি যায় আৰু ডক্টৰে ডিগ্ৰী দিলে পমি যায় মানুহ পানী হৈছে নে কি হৈছে কথা নাই দিল্লীত ডক্টৰে দি দিছো জামেলা খতম আমাৰ মানুহৰ আশা ইমানেই একো নাই আমাৰ মানুহৰ আশা আৰু এনেদৰে মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰি এইবাৰ জুবিন গাৰ্গক কটাক্ষ কৰিছে বিধানসভাৰ মজিয়াত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমি পুনৰ মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্যটো শুনাই লবলৈ বিচাৰিম গতিকে অসমীয়া মানুহটো অলপ মৰম দিলেই পমি যায় দিল্লীত দিলেই কমি যায় ডক্টৰে দিলেই কমি যায় লৈ গৈ পেলাই পানী হৈছে কি হৈছে কথা নাই দিল্লীত ডক্টৰে দি দিছোতো জামেলা খতম আমাৰ মানুহৰ আশা ইমানেই একো নায়েই আমাৰ মানুহৰ আশা অকণমান গামোচা এখন দিলেই মানুহ কমি যায় কেইটামান মাত্ৰ আপোনালোকে কৈ দিয়ক এইবিলাক হাউচত নকব আমি যামেই আপোনালোকে কব যে আমি ভাল বস্তু তৈয়াৰ কৰিম আপোনালোক নিজেই আহিব মৌ মাখিয়েতো নিজেই ৰান্ধিমৰ পিছত আহি যায় যে আমাৰ মাছ গাখীৰ ইমান টাগেৰা যে সৰভোগৰ দৈ বিচাৰি আমি নাযাওঁ জানো আজি বিয়া বাৰু পাতিলে গতিকে আপোনালোকক নিজেই মাতিব অসমীয়া মানুহটো অলপ মৰম দিলেই কমি যায় দিলেই কমি যায় ডক্টৰে দিলেই কমি যায় লৈ গৈ পেলাই পানী হৈছে কি হৈছে কথা নাই দিল্লীত ডক্টৰে দি দিছোতো জামেলা খতম আমাৰ মানুহৰ আশা ইমানেই একো নাই আমাৰ মানুহৰ আশা অকণমান গামোচাখন দিলেই মানুহ কমি যায় কেইটামান মাত্ৰ আপোনালোকে কৈ দিয়ক এইবিলাক হাউচত নকব আমি যামেই আপোনালোকে কব যে আমি ভাল বস্তু তৈয়াৰ কৰিম আপোনালোক নিজেই আহিব মৌ মাখিয়েটো নিজেই ৰান্ধিবৰ পিছত আহি যায় যে আমাৰ মাছ গাখীৰ ইমান টাগেৰা যে সৰভোগৰ দৈ বিচাৰি আমি নাযাওঁ জানো আজি বিয়া বাৰু পাতিলে গতিকে আপোনালোকক নিজেই মাতিব